স্যাৰ আজি আপুনি আমাৰ ইয়াত প্ৰগ্ৰামত আহি কেনেকৈ পাল স্যাৰ? মই ইয়াৰ যিখিনি আজি প্ৰশিক্ষণ ল'ব আমাৰ ইণ্টাৰভিউনাৰ আহিছে তেওঁলোকৰ মই উৎসাহ দেখি পেলাই মই যথেষ্টখিনি অভিভূত হৈছোঁ আৰু প্লাছ আমাৰ যিটো অৰ্গেনাইজেশ্যন ইয়াত পিগ ফাৰ্মিঙৰ ওপৰত যিটো এছ'চিয়েশ্যন আছে তেওঁলোকৰো যিটো চেষ্টা এই চেষ্টা যদি তেনেধৰণে আগবাঢ়ি গৈ থাকে তেতিয়াহ'লে আমাৰ যিখিনি প্ৰশিক্ষণ প্ৰাৰ্থী আছে তেওঁলোকে ছাকচেছ হ'ব। ঠিক আছে, থেংক ইউ স্যাৰ।